মণি আহা আহা কি ক'লা অ' বিহুৰ কথা বিহুৰ কথানো কি ক'ম অ' এইবাৰ সেই কুলিৰ মাতহে শুনিলোঁ বুইছা ঢোলৰ মাত নুশুনিলোঁ আৰু এই কপৌ ফুল ফুলি কিন্তু সেই নাচনীৰ খোপাত নাই বিহু আহিল যদিও মনটো অকণ শান্তি নালাগিল বুইছা তই ক'ত যাবলৈ ওলাইছ ক'ত যাওঁ আমি এই নামতে দেখোঁ আচলতে অভিনয় মাকৰ ওপৰত ইটো নকৰিবি সিটো নকৰিবি সিটো নুচুবি ইটো নুচুবি হাতখন ভালকৈ ধুলিলে নাই ৰাম এইবিলাক শুনি শুনি মই একেবাৰে পাগল হৈ যাম মই যেন এতিয়াও সেই সৰু ছোৱালীজনীয়ে হৈ আছো কৰোণাৰ বিষয়ে যেন এতিয়াও মই ভালদৰে একো বুজিয়ে পোৱা নাই খং উঠে হেৰা ৰাণী সেইটো মুখত দেখোন হাঁহি হে কলৈনো যাও চাদৰখন টানি টানি বৰ ভাল কাম কৰিলি দেই তই বৰ ভাল কাম কৰিলি বুজিছ ঐ ৰাইজৰ তই আশীৰ্বাদ পাবি যা যা এতিয়া তই এতিয়া ঘৰলৈ যা বুজিছ ঐ শুনচোন বৰ্তমান আমাৰ ঘৰখনেই হৈছে আটাইতকৈ সুৰক্ষিত বুজিছ আটাইতকৈ সুৰক্ষিত নমস্কাৰ এইমাত্ৰ তোমাৰ মায়ে ফোন কৰি কৈছে বুইছা তোমাৰ বোলে ভিতৰত থাকি থাকি আমনি লাগিছে সকলোৰে একেই অৱস্থা ময়ো জানা ভিতৰত থাকি থাকি আমনি লাগিলে বাহিৰলৈ ওলা ফুলৰ মাজলৈ আহোঁ ফুলবিলাকক মৰম কৰোঁ কেতিয়াবা কোনেও নেদেখিলে ফুলৰ লগত কথাও পাতো চোৱাচোন ফুলবোৰ ইমান সুন্দৰ Thank you.
থাকিলি? মুখত মাস্ক, মোজা, হাতত ফুল। মা, এতিয়া বাৰু তুমি সুখী নে? সুন্দৰ। তাতোতকৈ তুই সুন্দৰ এটা কাম কৰি আহিলি। সেই অভাৱী মানুহবিলাকৰ মাজত তোৰ একাউণ্টৰ পৰা পইচা বিলাই থৈ আহিছ। মহান কাম কৰিলি আই, মহান কাম কৰিলি। আমি এই অচিন বেমাৰটোৰ পৰা মুক্ত হ'বই লাগিব। বৰ দুখ লাগে আই, কিমানৰ বুকু সুদা হৈ গ'ল, কিমানৰ শিৰৰ সেন্দুৰ মোচা গ'ল। এতিয়া আমি এটাই কাম কৰিব পাৰিম, অতিশ্বজনৰ ওচৰত প্ৰাৰ্থনা কৰিম যাতে বিশ্বৰ সকলো মানুহকে সুৰক্ষিত ৰাখে।